বিশ্ব দ্বিতীয় আৰু ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ ডিটেনচন কেম্পটো নিৰ্মাণ হৈ আছে গোৱালপাৰাৰ মটিয়াত প্ৰায় 44 কোটি টকা ব্যয় সাপেক্ষে 25 বিঘা মাটিত 2018 চনৰ ডিচেম্বৰ মাহত কাম আৰম্ভ হৈছিল আৰু 2019 চনৰ ডিচেম্বৰ মাহত নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ কথা আছিল যদিও 2021 বৰ্ষৰ আধাৰো অধিক দিন উকলাৰ পিছতো সম্পূৰ্ণ নহ'ল ডিটেনচন কেম্পটো যথেষ্ট লেহেমীয়া গতিৰে কাম চলা ডিটেনচন কেম্পটোৰ খবৰ 2 আগষ্টত নিউজ 18ত সম্প্ৰচাৰ হৈছিল আৰু এই বাতৰিৰ পিছতে হঠাৎ তৎপৰ হৈছিল কেম্পটো দুদিন পূৰ্বে মাত্ৰ 10-15 দিন শ্ৰমিকে কাম কৰি থকা ডিটেনচন কেম্পটোত এতিয়া নিয়োজিত হৈছে 100ৰো অধিক শ্ৰমিক চাৰিওফালে চলিছে ট্ৰেক্টৰ জেচিপি আৰু বুলডোজাৰ এদিনতে নিৰ্মাণ হৈ গৈছে বোকাৰে পৰিপূৰ্ণ পথটো যেনিয়ে চাই এতিয়া তেনিয়ে কাম চলিছে কাম আৰু কাম কোনোৱে যদি বিল্ডিং নিৰ্মাণত ব্যস্ত হৈ আছে আন কোনোৱে আকৌ ৰং দিয়াত ব্যস্ত হৈ আছে অকল সেয়াই নহয় অসম আৰক্ষী গৃহ নিৰ্মাণ বিভাগৰ দায়িত্বত থকা DIG গৰাকীও আহি কামৰ তদাৰক কৰিছে ডিটেনচন কেম্পটোত আনহাতে এক সূত্ৰত পোৱা খবৰ অনুসৰি অহা ছেপ্টেম্বৰ মাহতে এই ডিটেনচন কেম্পটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিবলৈ কাৰহা নিৰ্দেশ দিছে শীৰ্ষমহলে কিন্তু কেম্পটোৰ নিৰ্মাণৰ দায়িত্বত থকা DIG গৰাকীয়ে জনোৱা মতে চলিত বৰ্ষতে নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব আৰু ভাৰতৰ ভিতৰতে এই ডিটেনচন কেম্পটো উদ্বোধন কৰিব আৰক্ষীৰ উপ মহাপৰিদৰ্শকগৰাকীয়ে নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাৰ কাৰণ কভিড-19 পৰিৱেশৰ বাবে বুলি জানিবলৈ দিছে ইফালে আন এক খবৰ আহি পৰিছে সেয়া হৈছে 15 আগষ্টৰ পিছতে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে চৰণ হিমন্ত বিশ্ব শৰ্মাই ডিটেনচন কেম্পটো পৰিদৰ্শন কৰিব আৰু শেহতীয়া কাম কাজৰ বুজ ল'ব লেহেমীয়া নহয় আপুনিতো দেখিছে কভিডৰ কাৰণে যোৱা 6 মাহ নষ্ট হ'ল এইবাৰ 3 মাহ গ'ল 9 মাহ গুচি গ'ল আৰু এই মেটেৰিয়েলবিলাক বাহিৰৰ পৰা আহে ভিলাই বিশাখাপট্টনম গতিকে কভিডৰ কাৰণে গাড়ীবোৰ টাইমত লোড হোৱা নাছিলে যিবিলাক আমাৰ এই আইৰণ মেম্বাৰ্ছবিলাক আছে সেইটো কাৰণে অলপ লেহেমীয়া হৈছে এতিয়া আমি এতিয়া ফটকীয়া কৰি এই বছৰৰ ভিতৰত আমি গোনে গোটেই বিল্ডিংটো আমি ওলাই দিওঁ বা এই বছৰত আমি হেণ্ডঅভাৰ কৰি দিম পূৰা 15টা বেৰেক আছে ভিতৰত 15টা টাৱাৰত 200কৈ থাকিব 3000 হ'ল টোটেল আৰু ইয়াত সুবিধা চব আছে এজন মানুহৰ কাৰণে যি সুবিধা লাগে পানী পায়খানা লাইট ইলেক্ট্ৰিচিটি চব পাব স্কুল থাকিব মেডিকেল থাকিব খোৱা বোৱা থাকিব চব আছে নিউজ 18ৰ বাতৰি প্ৰভাৱ দীৰ্ঘদিন ধৰি লেহেমীয়া গতি তথা সামুকীয়া গতিৰে কাম চলি থকা ভাৰতবৰ্ষৰ ভিতৰতে সৰ্ববৃহৎ যিটো ডিটেনচন কেম্প সেই ডিটেনচন কেম্পটোত দুদিন ধৰি ব্যস্ততা বাঢ়িছে দুদিন পূৰ্বে আমি বাতৰি পৰিৱেশন কৰিছিলোঁ কি ধৰণে আচলতে নিৰ্মাণ কাৰ্য চলি আছিলে এই ডিটেনচন কেম্পটোৰ আৰু সেই বাতৰিৰ ইম্পেক্ট বুলি ক'ব লাগিব নিউজ 18ৰ বাতৰিৰ প্ৰভাৱ নিউজ 18 ইম্পেক্ট আৰু যাৰ ফলত দেখিবলৈ পোৱা গৈছে এতিয়া এনেধৰণে ব্যস্ততা বাঢ়িছে সমগ্ৰ ডিটেনচন কেম্পটোতে যিটো ডিটেনচন কেম্পত দুদিন পূৰ্বে মাত্ৰ 10ৰ পৰা 15জন শ্ৰমিকে কাম কৰি আছিলে সেই ডিটেনচন কেম্পটোত কিন্তু এতিয়া 100ৰো অধিক শ্ৰমিক নিয়োগ কৰা হৈছে আৰু এনেধৰণে এতিয়া দিনে নিশাই যুদ্ধকালীন প্ৰস্তুতিৰে কাম চলি থকা দেখিবলৈ পোৱা গৈছে আৰু ইয়াতে ইতিমধ্যে আহি উপস্থিত হৈছে অসম আৰক্ষী গৃহ নিৰ্মাণ বিভাগৰ যি এম ডি গৰাকী ইয়াতে আহি উপস্থিত হৈছে আৰু DIG অসম আৰক্ষী DIG গৰাকীও ইয়াতে আহি উপস্থিত হৈছে তেখেতসকলৰ পৰা ভাষ্য সংগ্ৰহ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম আৰু এক কথাত ক'ব লাগিব যে যুদ্ধকালীন প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে কিয়নো এক আমি ভিতৰুৱাভাৱে যি কথা খবৰ লাভ কৰিছোঁ এতিয়াভাৱে আনুষ্ঠানিকভাৱে তেখেতসকলে একো কথা প্ৰকাশ কৰা নাই কিন্তু অহা ছেপ্টেম্বৰ মাহৰ ভিতৰত এই সমগ্ৰ কাম শেষ কৰিব লাগিব বুলি ইতিমধ্যে ওপৰৰ পৰা নিৰ্দেশ আহিছে কিন্তু ক'ব লাগিব ইমান দিনে 2019ৰ ডিচেম্বৰ মাহতে কমপ্লিট হ'ব লগা নিৰ্মাণ সম্পূৰ্ণ কৰিব লগা এই ডিটেনচন কেম্পটোৱে 2021 চনৰ আগষ্ট মাহতো আচলতে প্ৰায় 70% কামহে হৈ আছিলে 30% কাম বাকী থকা অৱস্থাত কিন্তু লেহেমীয়া গতিৰে আগবাঢ়িছিলে আৰু এইখিনিতে স্থানীয় আকাংক্ষা লোকে অভিযোগ কৰিছিলে যে ঠিকাদাৰসমূহ আছে এই ঠিকাদাৰসমূহে কিন্তু যি ধন লাভৰ পৰা বঞ্চিত হৈছিলে যাৰ ফলৰ কাৰণে আচলতে লেহেমীয়া গতিৰে ইয়াতে সমগ্ৰ কাম কাজসমূহ আগবাঢ়িছিলে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে তৎপৰ হৈছে অসম আৰক্ষী গৃহ নিৰ্মাণ বিভাগ আৰু তৎপৰ হৈছে ইয়াৰ লগত জড়িত হৈ থকা কৰ্তৃপক্ষসমূহ ভাৰতীয় তেল নিগমৰ গ্ৰাহক